গুড মৰ্ণিং এভৰিওৱান, কি খবৰ আপোনালোকৰ? আজি হৈছে ডে 3, মানে আজি হৈছে নিকাহৰ দিন আৰু চবেই কামে কামে লাগি আছে, দেখিছে নহয়। ইফালে পিছফালে বনি আছে পোলাও, চ' তাৰ কাৰণে জুই জ্বলাইছে যে ইমানেই ধোঁৱা হৈছে নহয়, গোটেই ঘৰ পাকঘৰটো মানে আমাৰ ধোঁৱা ধোঁৱা হৈ আছে, চ' অকণমান ব্লাৰ টাইপৰ লাগিছে। এইফালে আহিছোঁ আগফালে, আগফালে পেণ্ডেলৰ কামটো মানে অলমষ্ট হৈ গৈছে আৰু, অলমষ্ট মানে কি আৰু 50% হৈছে, 50% এতিয়াও বাকী আছে। আৰু এইফালে চলি আছে মুনমুনৰ মেকআপ, আৰু মেকআপ কৰিছে শিফায়ে, চ' এইফালে মুনমুনে মেকআপ কৰি আছে, তাৰপাছত ময়ো কৰি ল'ম। আৰু এইফালে এতিয়া আহিছে আমাৰ আলহীবোৰ, অহা ষ্টাৰ্ট কৰিছে দুৱাৰ লগত যাবৰ কাৰণে, আৰু যোৱাৰ আগতে অকণমান দুৱাও হ'ব ঘৰত। এইফালে আমাৰ বস্তুবোৰো ৰেডি কৰিছে তালৈ নিবৰ কাৰণে, চ' কামবোৰ চলি আছে আৰু তেনেকৈ। এইফালে আমিও ৰেডি হৈ আছোঁ, এইফালে দেখিছে নহয় বেক চাইডতো মানুহবোৰ আহিছে, খোৱা বোৱা কৰিছে, চাহ খাইছে, কোনোবাই পোলাও খাইছে, তেনেকেই চব ৰেডি হৈছে। আৰু এইফালে দৰাও ৰেডি হৈছে, তাক ৰাজাক ৰুমত এইফালে কাপোৰ পিন্ধোৱা হৈ গ'ল, তাৰপাছত পাখুৰি পিন্ধাবলৈ বাহিৰলৈ লৈ যাব এতিয়া। এইফালে আমাৰ ৰেডি হৈ গ'লে চিমৰিন, আৰু লগত আছে ইয়াৰা, চ' গোটেইখিনি ৰেডি হৈ এতিয়া আমি বাহিৰলৈ ওলাই আহিছোঁ। বাহিৰলৈ ওলাই আহি পেলাই এতিয়া বাহিৰতে ধোৱা হ'ব, লগতে দৰাক পাগুৰি পিন্ধোৱা হ'ব, আৰু লগতে দৰাক মিঠাই খুওৱা, মানে মিঠা খুওৱা, মানে ক্ষীৰ খুওৱা নিয়মটো কৰোৱা হ'ব। চ' এইফালে দেখিছে নহয় সকলোৱে ইয়াতে মিলি বহিছে, তাতে এতিয়া ধোৱা হ'ব। ধোৱা হোৱাৰ পাছত দৰাক সকলোৱে আমি মিঠা খুৱাম, মানে ক্ষীৰ খুৱাম। এয়া হৈছে দৰাক ক্ষীৰ খুওৱা নিয়ম, এইটো এটা আমাৰ ইফালে সদায় কৰে প্ৰত্যেকখন বিয়াতে। এতিয়া মই খুৱাইছোঁ, তাৰপাছত মাহী ভিনীয়েকে সকলোৱে, মানে ঘৰৰ ফেমিলি মেম্বাৰ যিমানখিনি থাকে সকলোৱে ক্ষীৰ খুৱাই, পানী খুৱাই, গাখীৰ খুৱাই। চ' এইবিলাক হৈছে আমাৰ আপাৰ আচামৰ কিছুমান সৰু সৰু নিয়ম মুছলিম ৱেডিঙৰ। চ' আশা কৰিছোঁ আপোনালোকে ভাল পাব বুলি, আৰু সকলোতো ৰেডি হৈ আছে দেখিছে। ভিনীয়েকে এইফালে জোকাই জোকাই পেলাই খুৱাইছে, এইফালে নাফিচা আছে। চ' এইকেইদিন আচলতে মই ভিডিঅ'বিলাক এডিট কৰিব পৰা নাই, জানেনে, এইবিলাক ভিডিঅ' কৰি থোৱা হ'ল যদিও গাটো মোৰ ভাল নাছিলে, মাত খাৰো ভাগি আছিলে, চ' ভিডিঅ'বিলাক কৰিব পৰা নাছিলোঁ, মানে এডিট কৰিব পৰা নাছিলোঁ। চ' এতিয়া লাহে লাহে এডিট কৰিছোঁ আৰু দুদিনমান দেৰি হ'ল, গতিকে বেয়া নাপাব কোনেও যাতে, আৰু ভিডিঅ'বোৰ মৰম দি যাব আপোনালোকে। চ' এইফালে দৰা গাড়ীত উঠিলে, লগত আছে আবিৰ, আৰু তামুলী হৈছে আমাৰ আশিক, আৰু আগফালে বহিছে এইফালে আছে আপোনাৰ সাজু। চ' দৰা গাড়ী এতিয়া গ'ল, দৰা গাড়ীৰ বেকত আমাহঁত আছে, আমিও গৈ আছোঁ, চ' লগ পাই আছোঁ আপোনালোকক। Hey guys, assalamu alaikum and welcome back to a new video of my channel. আপোনালোকে জানে যে ভাইটির বিয়া, আর আজি আমি গৈছো সোয়ালি আনিবর কারণে, সো রেডি হয়ে উলাই আহিছো। এফালে বেকত আছে মুনমুন, ইয়ারা আছে, ফারুনা আছে, এফালে আছে হাজবেন্ড। সো ইয়াত খুব আছে পুরা কম্পিটিশন, কারণ কেলে দরা গাড়ি বেকত কোনে গাড়ি লগাব পারে সেটা খুব চাই, মানে বিচারে সবে, আমিও বিচারিছো কিন্তু চান্সে পোৱা নাই। সো অকণমান অকণমান ভিউ আপোনালোকৰ লগ দেখুৱাই যাও, আশা কৰিছো ভিডিওটো ভাল পাব, তাক দোয়া কৰিব, পৰিজনীক দোয়া কৰিব যাতে হেতৰ যুগ জীৱন খুব ভালৰ হয়। মুনমুন কি কবি আজি, আজি দিনটো ভালে ভালে পাৰ হৈ যাওক, আমি ভালকে ওলাই আহিছো আৰু আশা কৰো আজি দিনটো আমি যেনেকে আশা কৰিছো তেনেকে পাৰ হৈছো। ইয়াৰা কোৱা, কাৰ বিয়ালৈ গৈছা, কৈ দিয়া, এইফালে হাজবেণ্ড কোৱাচোন, তোমাৰ অনুভৱ আজি ভাল লাগিছে নে? ভাল লাগিছে, বহুত ভাল লাগিছে। মুনমুনকো মেকআপ কৰিছে শিফায়ে, মোকো কৰিছে, আজি আমাৰ লুকটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব, আশা কৰিছো ভিডিঅটো ভাল লাগিব বুলি, আৰু সেইখনকে চাব স্কিপ নকৰাকে। চ' বলক আজি ভিডিঅটো ষ্টাৰ্ট কৰো। ৰাস্তাত আকৌ মাজে মাজে হৈ আছে দৰাক চৰবত খোৱাৰ নিয়ম, দেখিছে নহয় মানুহে কি কৰে, ঘৰৰ পদূলিতে টেবুলৰ ওপৰতে দৰাৰ কাৰণে চৰবত, মিঠাই এনেকৈ ৰেডি কৰি থয় আৰু দৰাক যাওঁতে খুৱাই খুৱাই যায়। চ' সেয়াও এটা ফূৰ্তি আৰু। আৰু এইফালে আমাৰ আগত যোৱা গাড়ীখনত প্ৰিপেৰেশ্যন হৈ আছে বোম ফুটোৱাৰ, মানে ফটকা ফুটোৱাৰ, সেয়া দেখিছেনে, সিহঁতি ৰিলটো উলিয়াই উলিয়াই গৈ আছে আৰু সিহঁতি অভাৰটেক কৰি কইনাৰ ঘৰৰ আগত গৈ পেলাই আগেই ফটকা ফুটাব। আৰু আমি এতিয়া গৈ পালোঁগৈ কইনাৰ ঘৰ। চ' এইফালে দেখিছেনে, আমি গৈ পোৱাৰ লগে লগে ফটকা ফুটাৰ আৰম্ভ হৈ গ'ল, পলিউশ্যন পলিউশ্যন আৰু পলিউশ্যন বুলি ক'ব লাগিব। চ'
ইয়াতে এফালে ভিন্তি ভিন্তি মানে কইনার আব্বাক আৰু আমাৰ আপাও ৰৈ আছে সো ইয়াতে কি হৈছে দৰাক মানে গেট ৰখাইছে গেট ধৰা বুলি যে কয় সো এইবিলাক ফুটি আৰু অৰুৰা ফুটি দেখা লৰা ছলিবুৰে কৰে সো আমি বাহিৰতে ৰৈ আছো আৰু দৰাই মানে তাতে দৰা কিবা এটা ডিমান্ড কৰে দৰাইহে ডিমান্ডটো পূৰা কৰিব লাগে আৰু ভিতৰলৈ হোমাবলৈ পায় সব ঠাইতে অকণমান হলনা হলনিকে নিয়মবিলাক থাকে সো আমাৰ ইয়াত এনেকৈ কৈছে আৰু এতিয়া আমি মানুহৰ মাজতে ভিতৰলৈ সোমাই গৈছোঁ আৰু চাওঁচোন ভিতৰত কি কি আছে আৰু আপোনালোককো দেখাই থাকোঁ টুলগেট বহুত পাইছো আমি আমাৰ ঘৰটো টুলগেট ধেৰ হ'ব আমি টুলগেট পাই দিম ছোৱালীৰ কাৰণে কেবাখনো দৰজাই দৰজাই টুলগেট দৰজাই টিকু ক এফালে অমম্বি কোন কল পম্পি এফালে কোন পম্পি আহিলি তুমি নেনে আহিলো মই আকৌ হেল্ল' গাইজ আমি ওলাই গৈ আছো ভিতৰলৈ গৈ আছো আমি গৈ আছো এতিয়া ভিতৰলৈ আৰু এতিয়া আমি পালোগৈ কইনাৰ ঘৰত সকলোৱে বহিছোঁ তাতে চাহ তাহ খালোঁ মেলিলোঁ খাই মেলি হোৱাৰ পাছত কি হয় আমাৰ দুই পক্ষৰ দুই জামাতে মিলি পেলাই কথা বতৰা পাতে আৰু কথা বতৰা যেতিয়া পতা হৈ যায় তামোলৰ বতা আগবঢ়ায় তাতে আৰু কথা বতৰা হোৱাৰ পাছত কইনাক মানে নিকাহৰ ইজাজত ল'বৰ কাৰণে আহে সো আমি সকলোবোৰ ইয়াতে বহি আছোঁ চাহ তাহ খোৱা মেলা হৈ গ'ল আৰু এতিয়া যিহেতু বাহিৰত কথা পাতি আছে গতিকে আমি সকলো ইয়াতে বহি আছোঁ আৰু এতিয়া নেক্সট হ'ব আমাৰ মানে নিকাহৰ পৰ্বটো নিকাহত প্ৰথমতে কইনাক ইজাজত লোৱা হয় আৰু ল'ৰাক মানে নিকাহ কৰোৱা হয় এতিয়া মই গৈছোঁ আমাৰ যিখন নিকাহৰ চূৰ্ণীখন কইনাৰ মূৰত দিবৰ কাৰণে কইনাৰ মূৰত দি দিলোঁ আৰু এতিয়া হৈছে নিকাহ সো মই গৈ পেলাই মাৰ ওচৰত থিয় হৈ লৈছোঁ ইফালে কইনাৰ কিনাৰত কইনাৰ আম্মাক আছে মোৰ আম্মা বহিছে আৰু এতিয়া হ'ব তেওঁলোকৰ নিকাহ আলহামদুলিল্লাহ নিকাহ ভালে ভালে হৈ গ'ল আৰু ছোৱালী ইজাজতিলে আৰু ল'ৰাৰো নিকাহ পঢ়োৱা হৈ গ'ল আৰু এই মোমেণ্টটো আচলতে এটা খুব ইম'চনেল মোমেণ্ট হয় কাৰণ এজনী ছোৱালীৰ জীয়ৰী জীৱনটো শেষ হৈ পেলাই নতুনকৈ বোৱাৰী জীৱন আৰম্ভ হয় এখন নতুন ঘৰ এখন নতুন পৰিয়াল পৰিৱেশ সমাজ সকলো মানে নতুন হৈ যায় চ' খুব দুখ লগা মোমেণ্ট এইটো আজিৰ পৰা তাই এটা নতুন পৰিয়ালৰ সৈতে এটা নতুন জীৱন চ' নিকাহ হৈ যোৱাৰ পাছত আমি সোনকালে আহিব লাগিব গতিকে খাই বৈ আমি ৰেডি হৈ ল'লোঁ কইনাই খোৱা নাই কইনাই দৰাৰ লগত লাষ্টত খাব আৰু দৰা বহি আছে কিনাৰতে কইনাৰ পেহীয়েকৰ ঘৰত এনেদৰে মানে নিকাহৰ পাছত দৰা অকণমান ৰেষ্ট লয় লগত দৰাৰ লগত যোৱা যিখিনি ল'ৰা সেইখিনিৰ লগত আৰু আমি তাক মাত চাত লগাই মেলি পেলাই উভতি আহিম এতিয়া ঘৰলৈ কাৰণ কেলৈ ঘৰতো আমি প্ৰিপেৰেশ্যনছখিনি কৰিব লাগিব আৰু যিহেতু আম্মাহঁত কইনাৰ ঘৰতে আছে তেওঁলোকে একেবাৰে কইনা লৈ যাব গতিকে মই মুনমুন হাজবেণ্ড এনেকৈ আমি অলপমান মানুহ মানে আগবাঢ়ি আহিছোঁ খুৰী আহিছে লগতে মাহীহঁত আহিছে ডাঙৰ মাহী আম্মা জেঠাই এনেকৈ তেওঁলোক কোনোবা কোনোবি থাকিলে আৰু আমিখিনি আগবাঢ়ি মানে ঘৰলৈ আহিছোঁ কাৰণ আমি আগেয়ে প্ৰিপেৰেশ্যনছখিনি কৰিব লাগিব চ' ঘৰত আহি চেঞ্জ কৰি মেলি পেলাই আমি ৰেডি হ'ব লাগিব আৰু কইনাক মানে ৱেলকাম কৰিবৰ কাৰণে প্ৰিপেৰেশ্যনছ কৰিব লাগিব চ' এয়া আমাৰ কইনা আহি পাবলৈ হ'ল চ' আমি আমাৰ প্ৰিপেৰেশ্যনছখিনি কৰি দিলোঁ চ' এতিয়া হৈছে আমি কইনাক দেখিছে ন কইনাক আমি দৰজাত মানে দুৱাৰ ৰখাইছোঁ আৰু কিবা কিবি ডিমাণ্ড কৰিবৰ কাৰণে চ' ইফালে কইনা দৰা আহি পাইছেহি আৰু ফটকা পূৰা ফুটাইছে চবেই ফূৰ্তি কৰিছে চবেই কাৰণ এটা ভাল মানে শুভ দিন বুলি ক'ব পাৰি আৰু ঘৰখনলৈ নতুন কইনাজনী আহিছে নতুন মেম্বাৰ আহিছে চ' সকলোৱে ফূৰ্তি কৰিছে এইফালে দৰা কইনা আহি পালেহি দৰা কইনা আহি পোৱাৰ পাছত তেতিয়া সিহঁতক আমি দৰজা ধৰিম চ' ইয়াতে মানে দৰা কইনা ফূৰ্তি আৰু এইবিলাক আচলতে কিবা বেয়া পোৱা পুই বা কিবা নহয় এইবিলাক হৈছে কিছুমান সৰু সৰু ফূৰ্তি চ' কইনাই ফিটা কাটি আমাৰ ঘৰৰ ভিতৰলৈ সোমাই আহিব তাৰ বিনিময়ত তেওঁ কিবা এটা দিছে চ' সেয়া সোমাই অহাৰ পাছত তাতে কইনাৰ ভৰি ধোৱা নিয়ম এয়া হৈছে কইনাৰ ভৰি ধোৱা নিয়ম ইয়াতে দৰাৰ মানে ভনীয়েক সম্বন্ধীয়া এজনী ছোৱালীয়ে ভৰি ধুৱাব লাগে যিহেতু আমাৰ মোৰ মানে দৰাৰ ভাইটি হয় চ' ইয়াত আমাৰ ছোৱালী মানে ৰিজুৱানাই ভৰি ধুৱাইছে তাইয়ে ভণ্টি হয়
সো তার পাছত দৰা কইনাক পাকঘৰত এটা নিয়ম কৰোৱা হ'ল আৰু এয়া হৈছে আঙুঠি বিচৰা পৰ্ব সো এইবিলাক হৈছে কিছুমান ফূৰ্তিৰ মাজেৰে আজিৰ দিনটো আমাৰ পাৰ হৈ গ'ল আৰু যিমানখিনি পাৰো আপোনালোকক দেখুৱালোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে বুলি যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে মোৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ আহমেদ হাজৰিকাক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে টিল দেন বাই বাই।